নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক বাংলাদেশত এতিয়া উত্তপ্ত পৰিস্থিতি বাংলাদেশত ছাত্ৰ-ছাত্ৰীসকল ৰাজপথলৈ নামি আহিছে আন্দোলনমুখৰ এক পৰিবেশ আন্দোলন কৰাৰ তেওঁলোকৰ কাৰণটো হৈছে তেওঁলোকে সংৰক্ষণৰ ব্যৱস্থা বন্ধ হোৱাটো বিচাৰিছে আৰু ইতিমধ্যে বাংলাদেশৰ উচ্চতম ন্যায়ালয়ে সংৰক্ষণ ব্যৱস্থা বন্ধ কৰিছে যি মুক্তিযুদ্ধৰ কাৰণে 30% সংৰক্ষণৰ ব্যৱস্থা আছিল সেই 30% সংৰক্ষণৰ ব্যৱস্থা 5%লৈকে হ্ৰাস কৰা হৈছে কিন্তু এই সমগ্ৰ পৰিস্থিতিৰ মাজত আন এক পৰিঘটনা সকলোৰে পৰিলক্ষিত হ'ল বাংলাদেশৰ পৰা 1000ৰো অধিক 1000ৰ পৰা 1500 ছাত্ৰ-ছাত্ৰী পলায়ন কৰিবলগীয়া হ'ল ভাৰতবৰ্ষলৈ সেইসকল ছাত্ৰ-ছাত্ৰী আছিল ভাৰতবৰ্ষৰ বাংলাদেশৰ বিভিন্ন চিকিৎসা মহাবিদ্যালয় বিশ্ববিদ্যালয় তেওঁলোকে MBBS MD MS ইত্যাদিৰ পাঠ্যক্ৰম লৈ আছিলে তাৰে অসমৰো বহুকেইজন শিক্ষাৰ্থী আছিলে যিসকলে চিকিৎসা বিজ্ঞানৰ উচ্চ শিক্ষা বাংলাদেশত গ্ৰহণ কৰি আছিলে এতিয়া প্ৰাসংগিক প্ৰশ্নটো অসমৰ ছাত্ৰ-ছাত্ৰীসকল বা ভাৰতবৰ্ষৰ আন প্ৰান্তৰ ছাত্ৰ-ছাত্ৰীসকল বাংলাদেশত উচ্চ শিক্ষা গ্ৰহণ কৰিবলৈ কিয় যায় বাংলাদেশৰ চিকিৎসা মহাবিদ্যালয়সমূহত কি এনে প্ৰশিক্ষণ বা কি এনে শিক্ষা প্ৰদান কৰা হয় যাৰ ফলত অসম তথা ভাৰতবৰ্ষৰ ছাত্ৰ-ছাত্ৰীসকল বাংলাদেশৰ চিকিৎসা মহাবিদ্যালয়সমূহলৈ আকৰ্ষিত হৈছে এই মুহূৰ্তৰ এইটো ডাঙৰ প্ৰশ্ন কেৱল অসম ভাৰতবৰ্ষ বা ভাৰতবৰ্ষৰ আন প্ৰান্তৰ শিক্ষাৰ্থীসকল শিক্ষাৰ্থীসকলেই নহয় নেপাল ভূটান আদি দক্ষিণ পূব এছিয়াৰ দেশসমূহৰ শিক্ষাৰ্থীও বাংলাদেশলৈ চিকিৎসা বিজ্ঞানৰ শিক্ষা গ্ৰহণ কৰিবলৈ যায় এতিয়া যিসকল সাময়িকভাৱে যিসকল অসমৰ শিক্ষাৰ্থী ঘৰলৈ ঘূৰি আহিছে বাংলাদেশৰ সেই উত্তপ্ত পৰিস্থিতিৰ কাৰণে তাৰে একাধিক ছাত্ৰ-ছাত্ৰীৰ সৈতে আমি কথা বতৰা পতাৰ সুযোগ পাইছিলোঁ তেওঁলোকক প্ৰশ্ন কৰিছিলোঁ তেওঁলোক কিয় যায় প্ৰথম কথাটো তেওঁলোকে ভাৰতবৰ্ষত নীটৰ পৰীক্ষাত উত্তীৰ্ণ হৈ ভাৰতবৰ্ষৰ যিকেইখন চৰকাৰী চিকিৎসা মহাবিদ্যালয় আছে সেই চৰকাৰী চিকিৎসা মহাবিদ্যালয়কেইখনত আসন পাবলৈ সক্ষম নহ'ল আৰু যিসমূহ ভাৰতবৰ্ষত ব্যক্তিগত খণ্ডৰ চিকিৎসা মহাবিদ্যালয় আছে সেই চিকিৎসা মহাবিদ্যালয়ত 5 বছৰৰ MBBSৰ পাঠ্যক্ৰমটো সমাপ্ত কৰিবলৈ প্ৰয়োজন হয় প্ৰায় 1.5 কোটি টকা আজিৰ তাৰিখত বেংগালোৰ বা তামিলনাডুৰ যিকেইখন ব্যক্তিগত খণ্ডৰ চিকিৎসা মহাবিদ্যালয় আছে সেই মহাবিদ্যালয়সমূহত অধ্যয়ন কৰিবলৈ প্ৰয়োজন হয় ব্যক্তিগত খণ্ডৰ কেইখনত 1.5 কোটি টকা ইয়াৰ বিপৰীতে বাংলাদেশৰ যিকেইখন মূলত ব্যক্তিগত খণ্ডৰ চিকিৎসা মহাবিদ্যালয় বা বিশ্ববিদ্যালয় আছে সেইসমূহত চিকিৎসা বিজ্ঞানৰ পাঠ্যক্ৰম গ্ৰহণ কৰিবলৈ চিকিৎসা বিজ্ঞানৰ শিক্ষা গ্ৰহণ কৰিবলৈ 45 লাখ টকাৰ প্ৰয়োজন হয় আৰু যিহেতু ট্ৰপিকেল কাণ্ট্ৰি বাংলাদেশো ট্ৰপিকেল কাণ্ট্ৰি ভাৰতবৰ্ষও গতিকে দুইখন দেশৰ যি চিকিৎসা বিজ্ঞানৰ চিলেবাছ সেই চিলেবাছত বৰ বেছি তফাত নাই ভাৰতৰ চিকিৎসা মহাবিদ্যালয়সমূহত যি চিলেবাছৰ যোগেদি যি কাৰিকুলামৰ যোগেদি শিক্ষা প্ৰদান কৰা হয় অনুৰূপ ধৰণে বাংলাদেশৰ মহাবিদ্যালয়সমূহতো চিকিৎসা মহাবিদ্যালয়সমূহতো সেই একে পাঠ্যক্ৰমেৰে সেই চিকিৎসা বিজ্ঞানৰ শিক্ষা প্ৰদান কৰা হয় ভাষাৰো বিশেষকৈ পশ্চিমবংগৰ অসমৰ ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে ব্যৱহাৰিক ভাষা যি বাংলাদেশত যিহেতু বেংগলী বাংলা ভাষা সেই ভাষাটোৰ সৈতে অসম আৰু পশ্চিমবংগৰ লোকসকল এটা পৰ্যায়লৈকে পৰিচিত গতিকে ভাষাৰো বৰ বেছি সমস্যাৰ সৃষ্টি নহয় আৰু মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন চিকিৎসা মহাবিদ্যালয়সমূহত বাংলাদেশৰ মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন ইংৰাজী গতিকে ভাৰতবৰ্ষৰ বা অসমৰ ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে বুজাত পাঠ্যক্ৰমসমূহ চিলেবাছসমূহ বুজাতো বৰ বেছি অসুবিধাৰ সৃষ্টি নহয় আৰু তাৰ সমান্তৰালকৈ প্ৰতিখন চিকিৎসা মহাবিদ্যালয়ৰ সৈতে সংযুক্ত হৈ আছে এখন এখন চিকিৎসালয় 200খন বিচনাযুক্ত অতি কমেও 200খন বিচনাযুক্ত একোখন চিকিৎসালয় অন্তৰ্ভুক্ত হৈ আছে 5 বছৰীয়া পাঠ্যক্ৰম সমাপ্ত কৰাৰ পিছত তেওঁলোকে ইণ্টাৰ্ণশ্বিপ কৰাৰো সমস্যাৰ সৃষ্টি নহয় বাংলাদেশত আৰু বাংলাদেশত তেওঁলোকে পাঠ্যক্ৰম সম্পূৰ্ণ কৰাৰ পিছত ভাৰতবৰ্ষলৈ অহাৰ পিছত তেওঁলোকে ভাৰতবৰ্ষত চিকিৎসা বিজ্ঞানৰ প্ৰেক্টিচ কৰিবলৈ যিটো পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগে সেই পৰীক্ষাটোত বাংলাদেশত অধ্যয়নৰত অসমৰ ছাত্ৰ-ছাত্ৰীসকলে জনোৱা মতে এতিয়ালৈকে 100% বাংলাদেশত চিকিৎসা বিজ্ঞানৰ উচ্চ শিক্ষা গ্ৰহণ কৰা লোকসকলে ছাত্ৰ-ছাত্ৰীসকলে ভাৰতবৰ্ষত সেই এণ্ট্ৰি লেভেলৰ পৰীক্ষাটো ভাৰতবৰ্ষত চিকিৎসা বিজ্ঞানৰ প্ৰেক্টিচ কৰিবলৈ সেই এণ্ট্ৰি লেভেলৰ পৰীক্ষাটোত 100% উত্তীৰ্ণ হৈছে বাংলাদেশত চিকিৎসা বিজ্ঞানৰ উচ্চ শিক্ষা গ্ৰহণ কৰি ভাৰতত প্ৰেক্টিচ কৰিবলৈ ফৰেন
মেডিকেল গ্রেজুয়েট এক্সাম যেটু ভারতবর্ষত অনুষ্ঠিত হয় সেই পরীক্ষাটু পাতে এমসিআইয়ে তিনিশ নম্বরের একটা পরীক্ষা মেডিকেল কাউন্সিল অফ ইন্ডিয়ায় সেই পরীক্ষাটা অনুষ্ঠিত করে আর এই পরীক্ষাট কোয়ালিফাইং মার্কস 150 প্রয়োজন 300 ভিতর 150 পালেই কোয়ালিফাই করে বিদেশ ডিগ্রিধারী ডক্টর সকলে ভারতবর্ষত প্র্যাকটিস করবর কারণে বা ভারতবর্ষত এমডি বা চিকিৎসা বিজ্ঞানের গ্রেজুয়েশনের পিছত এমবিবিএসর পিছত উচ্চ শিক্ষা গ্রহণ করবলে সেই পরীক্ষাটা 300 ভিতর 150 নম্বর পালেই হল আর যেহেতু বাংলাদেশের চিকিৎসা মহাবিদ্যালয়সমূহের পাঠ্যক্রম আর ভারতের পাঠ্যক্রম তফাত নাই গতি এই পরীক্ষাট বাংলাদেশের চিকিৎসা বিজ্ঞানের উচ্চ শিক্ষা গ্রহণ করে অহা শিক্ষার্থী সকলে ভারতবর্ষত সেই পরীক্ষাট অনায়াসে উত্তীর্ণ হব পারে আর তারপর বাংলাদেশের চিকিৎসা মহাবিদ্যালয়সমূহ মূলত প্রাইভেট ব্যক্তিগত খণ্ডর চিকিৎসা মহাবিদ্যালয়সমূহ স্থান পাবল আসন নিশ্চিত করবলে ভারতবর্ষর নিটর পরীক্ষাট মাত্র 150 নম্বর প্রয়োজন 780 নম্বরের সেই পরীক্ষাট 150 নম্বর প্রয়োজন অর্থাৎ কোয়ালিফাইং মার্কস হলেই হল ভারতবর্ষত নিটর পরীক্ষাত অবতীর্ণ হয়ে নিটত 150 নম্বর পালে বাংলাদেশলৈ গৈ বাংলাদেশের এখন ব্যক্তিগত খণ্ডর মেডিকেল কলেজত নাম ভর্তি করাব পারে আর বাংলাদেশের ব্যক্তিগত খণ্ডর মেডিকেল কলেজ সমূহের 50% আসনেই বিদেশী ছাত্র ছাত্রী সকলে কারণে সংরক্ষিত করা করে থাকা হয় গতি পর্যাপ্ত আসন আছে ভারতবর্ষত যখন সরকারি মহাবিদ্যালয় চিকিৎসা মহাবিদ্যালয় পড়িবলে সুযোগ নাপায় ব্যক্তিগত মহাবিদ্যালয়ত ভারতবর্ষত প্রায় 1.5 কোটি টাকা খরচ হয় এমবিবিএস ডিগ্রি লোবর কারণে 5 বছর আর সেই একটাই এমবিবিএস ডিগ্রি লোবর কারণে বাংলাদেশের প্রয়োজন হয় মানে পুনের কইসু প্রায় 45 লাখ টাকা আর বাংলাদেশের চিকিৎসা মহাবিদ্যালয়সমূহ সমূহক WHO অর্থাৎ ওয়ার্ল্ড হেলথ অর্গানাইজেশনে স্বীকৃতি প্রদান করেছে ভারতবর্ষত প্রায় 700 চিকিৎসা মহাবিদ্যালয় আছে সঠিক ফিগারটি হয়েছে 706 706 চিকিৎসা মহাবিদ্যালয় আছে তারে 386 সরকারি চিকিৎসা মহাবিদ্যালয় আর 320 ব্যক্তিগত খণ্ডর চিকিৎসা মহাবিদ্যালয় আর ভারতবর্ষত চিকিৎসা মহাবিদ্যালয়ত আসন পাবলৈ নিটর পরীক্ষাত অবতীর্ণ হব লাগে আর নিটর পরীক্ষাত 2024 বর্ষত 24 লাখ ছাত্র ছাত্রীয়ে অবতীর্ণ হয়েছিল আর ভারতবর্ষত সিট কিমান আছে মেডিকেল কলেজসমূহ চিকিৎসা মহাবিদ্যালয়সমূহ ব্যক্তিগত খণ্ড আর সরকারি খণ্ড মিলাই আসনের সংখ্যা প্রায় 1 লাখ আজি কিছু বছর আগতে 50,000 আছিল এতিয়া 2024-25 একাডেমিক ইয়ারট আসনের সংখ্যা হয়েছে গৈ 1 লাখ অর্থাৎ 24 লাখে পরীক্ষা দিয়ে ডক্টর হব বিচারে ভবিষ্যতে এজন সুচিকিৎসক হব বিচারে তারে 1 লাখেহে সেই সুবিধা পায় গতি ভারতবর্ষত কেবাবারও দিয়ে নিটর পরীক্ষা শিক্ষার্থী সকলে যখন এসপায়ার করে প্রত্যাশা আছে এখন এজন সুচিকিৎসক হওয়ার কেবাবারও দিয়ে কিন্তু 24 লাখের 1 লাখেহে চিকিৎসা মহাবিদ্যালয়ত পড়ার সুযোগ পায় আর তারে প্রায় 30% সরকারি চিকিৎসা মহাবিদ্যালয়ত পড়ার সুযোগ পায় আর বাকি সকলে প্রাইভেট মেডিকেল কলেজত পড়িব লাগে তার উপরখিনিয়ে 1 লাখের বাহিরখিনিয়ে কি করবে তেওঁলোক বাংলাদেশলৈ যোৱা পরিলক্ষিত হয়েছে বিগত সময় চাইনা আর ইউক্রেইনলৈ গৈছিল চাইনা আর ইউক্রেইনত এমবিবিএস ডিগ্রি লওয়ার পিছত ভারতবর্ষের যেটু ফরেন গ্রেজুয়েট মেডিকেল এক্সাম সেই এক্সামট অবতীর্ণ হয়ে উত্তীর্ণ হবলে কিছু জটিলতার সম্মুখীন হওয়া বলে বহুজনে আমাকে অবগত করেছিল কিন্তু বাংলাদেশের ক্ষেত্রে ফরেন গ্রেজুয়েট মেডিকেল এক্সামট অবতীর্ণ হয়ে উত্তীর্ণ হওয়ার দিকত জটিলতা কম বলে বাংলাদেশত অধ্যয়নরত বা অধ্যয়ন করে অহা ছাত্র ছাত্রী সকলে আমাক জানিবলৈ দিছে বাংলাদেশত মেডিকেল কলেজের সংখ্যা কম 37 সরকারি মেডিকেল কলেজ আর প্রায় 72 ব্যক্তিগত খণ্ডর মেডিকেল কলেজ আর 4 বাংলাদেশের সেনাবাহিনীর দ্বারা পরিচালিত মেডিকেল কলেজ এই 72 কলেজতে ভারতবর্ষর অসম তথা ভারতবর্ষের পৰা শিক্ষার্থীর চিকিৎসক হব বিচারা শিক্ষার্থীর সুদ বইছে তাত পড়িবলৈ গৈছে বিগত সময়ত ভারতের প্রধানমন্ত্রীগৰাকীয়ে ভারততে মেডিকেল কলেজের চিকিৎসা মহাবিদ্যালয় বৃদ্ধি করার এক সংকল্প লৈছিল আর সংকল্প অনুসরিয়ে ভারতবর্ষের প্রতিখন জেলাতে একোখন চিকিৎসা মহাবিদ্যালয় নির্মাণ করা বা চিকিৎসা মহাবিদ্যালয়ের জন্ম দিয়ার এক পরিকল্পনা হাতত লওয়া হয়েছিল আর সেই ধরনের ভারতবর্ষের প্রতিখন জেলাত একোখন চিকিৎসা মহাবিদ্যালয় নির্মাণ হয়ে আছে কোরবা নির্মাণ হল কোরবা নির্মাণ অবস্থাত আছে কিন্তু ভারতবর্ষের চিকিৎসা মহাবিদ্যালয়সমূহ বিভিন্ন সময় শিক্ষকের অভাব ইত্যাদি ইত্যাদি সমস্যা দেখা দেয় বাংলাদেশতো তেনেবোর সমস্যা আছে তৎসত্ত্বেও কিন্তু ভারতত সরকারি চিকিৎসা মহাবিদ্যালয় আসনেরপরা বঞ্চিত হওয়া শিক্ষার্থী সকল বাংলাদেশলৈ যোৱা পরিলক্ষিত হয়েছে
তেওঁলোকৰ বহু শিক্ষার্থী ইতিমধ্যে বাংলাদেশত চিকিৎসা বিজ্ঞানৰ শিক্ষা MBBS ডিগ্ৰী লাভ কৰি ভাৰতলৈ আহি ভাৰতত ফৰেইন গ্ৰেজুৱেট মেডিকেল এক্সামত অৱতীৰ্ণ হৈ সফলতাৰে উত্তীৰ্ণ হৈ ভাৰতবৰ্ষত প্ৰেক্টিচ কৰি আছে নতুবা ভাৰতবৰ্ষৰ চিকিৎসা মহাবিদ্যালয়ৰ পৰা MD MS ইত্যাদি ডিগ্ৰী লাভ কৰি ভাৰতবৰ্ষত চিকিৎসা সেৱা প্ৰদান কৰি আছে গতিকে সেইটোৱেই হৈছে কাৰণ বাংলাদেশৰ পৰা বাংলাদেশলৈ ছাত্ৰ ছাত্ৰী সুতবলৈ ধৰাটো এক মেডিকেল এডুকেশ্যনৰ এক ডেষ্টিনেশ্যন হিচাপে এটলিষ্ট দক্ষিণ পূব এছিয়াত বাংলাদেশ এখন এক ডেষ্টিনেশ্যন হিচাপে বাংলাদেশৰ আত্মপ্ৰকাশ ঘটিছে ভাৰতবৰ্ষত নিতান্তই চিকিৎসা মহাবিদ্যালয়ৰ সংখ্যা বৃদ্ধি হোৱাটো প্ৰয়োজন সমান্তৰালকৈ চিকিৎসা বিজ্ঞানৰ যি শিক্ষা সেই শিক্ষাৰ যি মানদণ্ডৰ উত্তৰণ ঘটাটো প্ৰয়োজন বাংলাদেশতো চিকিৎসা মহাবিদ্যালয়ৰ শিক্ষাৰ মানদণ্ডৰ ওপৰত বিভিন্নজনে বিভিন্ন সময়ত প্ৰশ্ন উত্থাপন কৰে কিন্তু বাংলাদেশৰ চিকিৎসা মহাবিদ্যালয়সমূহক কঠোৰ নীতি নিয়মেৰে পৰিচালিত কৰা হয় বাংলাদেশ চৰকাৰৰ যোগেদি সেইকাৰণেই অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ সুদবোৱা পৰিলক্ষিত হৈছে প্ৰিয় দৰ্শক এই বিশ্লেষণ আগবঢ়ালোঁ এই বাতৰিৰ শিৰোনাম দখল কৰিছে অন্য ধৰণে যিসকলে চিকিৎসা বিজ্ঞানৰ শিক্ষা গ্ৰহণ কৰি আছিলে বাংলাদেশত তেনেধৰণৰ এক সংঘাতৰ সূত্ৰপাত হোৱাৰ কাৰণে তেওঁলোক পলায়ন কৰিবলগীয়া হৈছে যেতিয়া বাংলাদেশৰ এই সংঘাতৰ হাম কাটিব বাংলাদেশ অচল হৈ পৰিছে এক ৰাজনৈতিক কাৰণত তেওঁলোকৰ ইণ্টাৰনেল কাৰণত অচল হৈ পৰিছে যেতিয়া এই পৰিস্থিতি হাম কাটিব বাংলাদেশৰ শান্তি ঘূৰি আহিব এওঁলোক পুনৰ বাংলাদেশলৈ যাব নিজৰ শিক্ষা সমাপ্ত কৰি তাৰপিছত তেওঁলোকে পৰৱৰ্তী পদক্ষেপ ল'ব প্ৰিয় দৰ্শক এই ধৰণে অসম ভাৰতবৰ্ষৰ শিক্ষাৰ্থী বাহিৰলৈ গৈ বিদেশী ৰাষ্ট্ৰলৈ গৈ MBBSৰ শিক্ষা গ্ৰহণ কৰাটো কিমান সমীচীন বা তেওঁলোকক ভাৰতবৰ্ষতে সেই শিক্ষা লাভ কৰাৰ সুযোগ প্ৰদান কৰাৰ কিমান প্ৰয়োজন আছে সেই তেনেবোৰ প্ৰশ্ন প্ৰাসংগিক তেনেবোৰ প্ৰশ্নৰ উত্তৰ আপোনালোকৰ পৰা বিচাৰিম এই বিশ্লেষণ কেনে পালে জনাব মন্তব্য কৰিব আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি মন্তব্য কৰিব সংযুক্ত হওক আমাৰ সৈতে কেৱল এই বাতৰিয়েই নহয় বা এই বিশ্লেষণেই নহয় দেশ বিশ্ব ৰাজ্যৰ প্ৰতিটো বাতৰিৰ কাৰণে আৰু সেই বাতৰিসমূহৰ বিশ্লেষণৰ কাৰণে চাই থাকিব News18 অসম নৰ্থ ইষ্ট ধন্যবাদ